জাকির এজ অন কোচ উখুরা টিমৰ। জাকিরে আন সকলো কামৰ পৰা আহৰি উলিয়াই দিনে দুঘণ্টাকৈ নিজৰ টিমটোক প্ৰশিক্ষণ দিয়ে। সেইখিনি সময় হয়তো নিজৰ পৰিয়ালৰ আৰ্থিক উন্নতিৰ কাম কাজত খটাব পাৰিলেহেঁতেন। তেওঁৰ পৰিয়ালৰ পিছে কোনো আপত্তি নাই, বৰঞ্চ তেওঁলোকে জাকিৰক লৈ গৌৰৱহে কৰে। শ্ৰীযুত চিত্ৰধৰ ডেকাই টীমটোৰ স্পনচৰশ্বিপ ল'লে। জাকিৰে উখুৰা টীমটো বৰ সুন্দৰকৈ প্ৰশিক্ষণ দি তৈয়াৰ কৰিলে। লীগ ঠিক আৰম্ভ হোৱাৰ আগ মুহূৰ্তত জাকিৰে গম পালে তেওঁৰ টীমৰ সৰ্বশ্ৰেষ্ঠ খেলুৱৈজন লীগৰ বয়স সীমাতকৈ 8 দিন ডাঙৰ। অকণো কুণ্ঠাবোধ নকৰাকৈ জাকিৰে নিজৰ সৰ্বশ্ৰেষ্ঠ খেলুৱৈজনক টীমৰ পৰা আঁতৰাই থলে। জাকিৰৰ বাবে লীগৰ ডিচিপ্লিন আৰু তেওঁৰ গাঁওখনৰ সন্মান লীগ জিকাতকৈ বেছি গুৰুত্বপূৰ্ণ। তেওঁ নিজৰ টীমটোৰ প্ৰশিক্ষণ আৰু জোৰদাৰ কৰিলে আৰু সৰ্বশ্ৰেষ্ঠ খেলুৱৈজন নোহোৱা স্বত্বেও BVLৰ প্ৰথমখন খেল উখুৰা টীমেই জিকিলে। জাকিৰৰ নিষ্ঠা আৰু সততাক লৈ আমি গৌৰৱ অনুভৱ কৰোঁ। আপোনালোকেও নকৰিব জানো? ব্ৰহ্মপুত্ৰ ভলীবল না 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 না।